গৈছে পুনৰ বগাহে দিল্লী গোহাই গাঁও লকডাউনৰ সময়ত ঘৰতে থাকি এখাৰি দিহানাম দেখিছিলোঁ। যদি ভাল পায় আপোনালোকে লাইক আৰু শ্বেয়াৰ কৰিব। গোবিন্দাই বুলি ক'লে কৃষ্ণ নাম লোৱা হৰণ ভজন ল'লে কৃষ্ণ কিনো মধুৰ তোমাৰ নাম হৰি নাম ল'লে যদি শুধ ধৰ্ম গোবিন্দাই বুলি ক'লে কৃষ্ণ ভকতে পাতে নাম মোরে দুকান কিনো মধুর তোমার নাম ও হরি ভকত পদে কৰো সহস প্ৰণতি ৰাম পদে সেৱা কৃষ্ণ পদে স্তুতি ভকত পদে কৰো সহস প্ৰণতি জয় জয় ৰাম কৃষ্ণ দেৱ নাৰায়ণ তোমাৰ চৰণে কৰো সহস প্ৰণাম তোমাৰ চৰণে কৰো সহস প্ৰণাম ও ৰাম জয় হৰি।